নমস্কাৰ বন্ধুসকল, তোমালোকৰ বাবে আজি মই তিনিটা টিপছ লৈ আহিছোঁ। যি তিনিটা টিপছ ফলো কৰিলে মোবাইলে কেতিয়াও হেং নামাৰে। আপোনাৰ বা তোমালোকৰ যদি বেলেগ মোবাইল আছে, কম দামী মোবাইলো আছে, 1 GB ৰেমো আছে, 2 GB ৰেমো আছে, যদি তোমালোকৰ মোবাইলে হেং মাৰি আছে, তেনেহ'লে মই যি তিনিটা টিপছৰ কথা এতিয়া ক'বলৈ গৈ আছোঁ, সেই তিনিটা টিপছ তোমালোকে ভালকৈ তোমালোকে চোৱা, ফলো কৰা, তেনেহ'লে তোমালোকৰ মোবাইলত কেতিয়াও হেং নামাৰে। তো চাই থাকা, মই তোমালোকক সেই তিনিটা টিপছ দেখুৱাই দিছোঁ কি কি টিপছ। সেই তিনিটা টিপছ যদি তোমালোকে ফলো কৰা, তোমালোকৰ মোবাইল সুন্দৰকৈ চলিব, কেতিয়াও হেং নামাৰে। তো অপেক্ষা নকৰি তিনিটা টিপছ, প্ৰথম এটা টিপছ, দ্বিতীয়টো টিপছ আৰু তৃতীয়টো টিপছ। প্ৰথমটো টিপছো দৰকাৰ, দ্বিতীয় টিপছো দৰকাৰ, আৰু তৃতীয় নম্বৰ টিপছটো আপোনাৰ বাবে আৰু বেছি দৰকাৰ। গতিকে চাই থাকক ভিডিঅ'টো সম্পূৰ্ণ চাওক, মোবাইল আপোনাৰ কেতিয়াও প্ৰব্লেমে দেখা নিদিয়ে। তো চাই থাকক ভিডিঅ'টো। মই স্মাইল আৰু আপুনি চাই আছে স্মাইল টেকনলজি চেনেল। টেকনলজি চেনেললৈ আপোনাক স্বাগতম জনাইছোঁ। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথম টিপছটো হৈছে তোমালোকে মোবাইলৰ ছেটিংছত আহিবা। ছেটিংছত আহি প্ৰথম টিপছটো তোমালোকে ষ্ট'ৰেজত যাবা। ষ্ট'ৰেজত গৈ এই টিপছটো আচলতে প্ৰত্যেক দিন ব্যৱহাৰ কৰিবা। এইটো হৈছে ইয়াত আহি ক্লিন কৰিবা, প্ৰত্যেক দিন ক্লিন কৰিবা। চাবা তোমালোকৰ যিবিলাক আউট, যিবিলাক মানে বহুত হেৰি চোৱা, 36 MB এতিয়াই মোৰ ক্লিন হৈ গৈছে। গতিকে প্ৰত্যেক দিন এইটো ফ'ল' কৰিবা। তাৰপিছত 2 নম্বৰ যিটো টিপছ, এইটো গ'ল 1 নম্বৰ, আৰু 2 নম্বৰ টিপছটো আৰু বেছি দৰকাৰী, সেইটো মই দেখুৱাই দিছোঁ, চাই থাকা। আৰু দ্বিতীয় নম্বৰটো হৈছে তোমালোকে ছেটিংছতেই থাকি স্ক্ৰল ডাউন কৰিব লাগিব। ছেটিংছত আহি অলপ স্ক্ৰল ডাউন কৰিবা তলফালে। তলফালে স্ক্ৰল ডাউন কৰাৰ পিছত তোমালোকে এটা এইটো চোৱা, ডেভেলপাৰ অপশ্যন, এইটোত ক্লিক কৰিবা। এইটোত ক্লিক কৰাৰ পিছত তলফালে নামি থাকিবা। তলফালে নামাৰ পিছত ৰবা, মই স্ক্ৰল ডাউন কৰিয়ে থাকিবা। চোৱা ইয়াত লিখা আছে উইণ্ড' এনিমেশ্যন স্কেল, এইটো তোমালোকে ইয়াত অফ কৰি দিবা। এইটো থাকিব পাৰে, তোমালোকে ইয়াত ডাইৰেক্ট ৰবা ইয়াত অফ কৰি দিবা। তাৰপিছত এই ট্ৰেঞ্চিশ্যন এনিমেশ্যন স্কেল এইটো অফ কৰিবা। তাৰপিছত চোৱা যিটো আৰু আছে উইণ্ড' এনিমেশ্যন স্কেল, এইটো অফ কৰিবা। তাৰপিছত ট্ৰেঞ্জিশ্যন এনিমেশ্যন স্কেল, এই দুয়োটা তোমালোকে অফ কৰি দিবা, অফ কৰি দিবা। তাৰপিছত এইটো গ'ল, দুটা গ'ল, আৰু এটা 3 নম্বৰটো আছে, সেইটো আৰু বেছি দৰকাৰী, সেইটো চোৱা। আৰু শেষৰ 3 নম্বৰ টিপছটো হৈছে স্ক্ৰল ডাউন কৰিবা। স্ক্ৰল ডাউন কৰাৰ পিছত তোমালোকে এপছত যাবা। এপছত যোৱাৰ পিছত ৰবাৰ লোডিং হৈ আছে। এপছত যোৱাৰ পিছত প্ৰত্যেকটো এপছ প্ৰতি মাহে তোমালোকে আপডেট কৰিবা, প্ৰতি মাহে তোমালোকে আপডেট কৰিবা। আৰু লগতে যিবিলাক তোমালোকৰ ৰেমত যিবিলাক ৰেম ভৰ্তি হৈ আছে, সেই ৰেমটো তোমালোকে মোবাইলৰ যি ৰেম, মানে 1 GB ৰেম বা 2 GB ৰেম, তোমাৰ মোবাইলত যিটোৱে ৰেম নাথাকক, প্ৰত্যেকটো ৰেম আচলতে তোমালোকে আধা আধা খালী কৰি থবা, আধা আধা খালী কৰি থবা। চাবা তোমাৰ মোবাইল কেতিয়াও তোমাৰ মোবাইল হেং নামাৰে। তোমালোকৰ মোবাইল চাবা কেতিয়াও হেং নামাৰে এইটো কৰা যদি। আৰু লগতে তোমালোকে প্ৰত্যেকটো এপছ, ডাঙৰ ডাঙৰ যিবিলাক এপছ আছে, যেনেকৈ ধৰা পে'টিএম বা তেনেকৈ আৰু ডাঙৰ ডাঙৰ বহুত গেম আছে, পাবজি গেম থাকিব পাৰে বা বিভিন্ন ধৰণৰ গেম আছে, এইবিলাক গেম প্ৰত্যেক মাহে তোমালোকে আপডেট কৰিবা, চাবা কেতিয়াও হেং নামাৰে। বনকল ভিডিঅ' বনাওঁতে বহুত আচলতে কষ্ট হয়, তোমালোকে যদি ভাল পাইছা তেনেহ'লে প্লিজ এটা লাইক কৰা, আৰু লগতে শ্বেয়াৰ কৰি দিয়া ভিডিঅ'টো। আজিলৈ ইমানেই।